আজি ধুবুৰীতো শহীদ দিবস পালন কৰা হয়। গৰিয়া মৰিয়া দেশী জাতীয় পৰিষদৰ ধুবুৰীস্থিত কাৰ্যালয়ত অসম আন্দোলনৰ মৃত্যুবৰণ কৰা বীৰ শ্বহীদসকলক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা হয়। সদৌ অসম গৰিয়া মৰিয়া দেশী জাতীয় পৰিষদৰ ধুবুৰী জিলা সমিতিৰ সভাপতি আব্দুলৰ ৰহমানে শ্বহীদসকলক শ্ৰদ্ধাৰে ফুৰে। আজি অসম আন্দোলনত জীৱন উৎসৰ্গা কৰা 855 জন শ্বহীদৰ স্মৃতিত শ্বহীদ দিৱস পালন কৰে ৰাজ্যবাসীয়ে। 1979 চনৰ পৰা 1985 চনলৈকে অবৈধ অনুপ্ৰৱেশকাৰীসকলৰ বিৰুদ্ধে কৰা অসমীয়া মানুহে কৰা আন্দোলনত 855 গৰাকী পাহোৱাল ডেকা শ্বহীদ হৈছিল। স্বাধীন ভাৰতৰ অন্যতম শক্তিশালী আন্দোলন হিচাপে গণ্য কৰা হয়। 1979 চনৰ 10 ডিচেম্বৰত খৰ্গেশ্বৰ তালুকদাৰে অসম আৰু অসমীয়াৰ বাবে হোৱা সৰ্ববৃহৎ গণ আন্দোলনৰ বাবে প্ৰাণ আহুতি দিছিল। ধুবুৰী জিলাৰ গৰিয়ামৰি দেশী জাতীয় পৰিষদ, মই আব্দুলুৰ ৰহমান। আজিৰ দিনটোত আমি শ্বহীদ খৰ্গেশ্বৰ তালুকদাৰক শ্ৰদ্ধাৰে স্মৰণ কৰিছোঁ, লগতে 855 জন শ্বহীদক আজি স্মৰণ কৰিছোঁ। আজিৰ দিনটোত আপোনালোকে জানে শ্বহীদ খৰ্গেশ্বৰ তালুকদাৰ ডাঙৰীয়া শ্বহীদ হৈছিল। তেখেত শ্বহীদ কিয় হৈছিল? তেখেত শ্বহীদ হৈছিল অসম আৰু অসমীয়াৰ কাৰণে। অসমত অহা অনুপ্ৰৱেশকাৰী, যি অনুপ্ৰৱেশকাৰী অসম স্থান বান কৰিছে, এই অনুপ্ৰৱেশকাৰী খেদাৰ আন্দোলনত খৰ্গেশ্বৰ তালুকদাৰ ডাঙৰীয়াকে ধৰি 855 জন শ্বহীদ অসমৰ শ্বহীদ হৈছিল। আৰু এই শ্বহীদসকলৰ কেঁচা তেজেৰে অসম ৰাঙলী হৈছিল। আৰু এই আন্দোলন, যি অনুপ্ৰৱেশকাৰী খেদাৰ আন্দোলন, সেই অনুপ্ৰৱেশকাৰী খেদাৰ আন্দোলন সৰ্বভাৰতব্যাপী চৰ্চা হৈছিল। আজিৰ দিনটোত আমি শ্বহীদসকলক স্মৰণ কৰিছোঁ আৰু লগতে আমি চৰকাৰক অনুৰোধ কৰিছোঁ, চৰকাৰে যাতে অতি সোনকালে এই অনুপ্ৰৱেশকাৰী সমস্যাৰ সমাধান কৰে আৰু অসমখন এখন অনুপ্ৰৱেশকাৰী মুক্ত অসম হিচাপে গঢ়ি উঠাত সহায় কৰে।